स्वागत बहुत दिन मूर आको ब्लॉग स्टार्ट कर আৰু ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰা নাই আচলতে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰা হৈ গ'ল এতিয়া ধৰক 12টা বাজিছে আৰু আপোনালোকক দেখাইছিলোঁ আজি কুচিয়া আনিছে আজি চাগে দুপৰীয়া বনাম ৰাতি বনাম দেখাম আৰু তেন্তে বলক আজি ডেইলি ব্লগটো আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি মোৰ চেনেলত নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰিব নাপাহৰিব চ' এতিয়া মই ভাত বনাম আৰু 12টা বাজিলে সেনে তো সোনকালে বনাই দিও সো জি তেলাকে কুসিয়া গুছাই হোৱাই নেকি আপোনাকে বলা দেখাও কুসিয়া কেনেকে গুছাইছে মজে বহুত বেছি ভলে মানে কুসিয়া গুছালে মই বহুত বেছি ভলে কি জানো হাপৰ নিচিনা লাগে দেখালতে এই কাৰণে কিন্তু খাই ফেলে পাও বাৰু কিন্তু এনে ভয় লাগে বলক তেন্তে আপোনাক দেখাও বাজলকে মৰা নাই রে সালটো অটাই দিলা কথাটো মৰা নাই হে গাইস মই মিশোৰ পৰা দুটা বস্তু অৰ্ডাৰ কৰিছিলোঁ তো ভাবিছোঁ আপোনালোকৰ ওচৰতে আনবক্সিং কৰোঁ আপোনালোককো দেখাওঁ যে মই কি অৰ্ডাৰ কৰিছিলোঁ চ' ফাৰ্ষ্ট বক্সটো খুলিছোঁ ইয়াৰ ভিতৰত কি আছে চাই লওঁ মই জানো একচুৱেলি কিন্তু আপোনালোকক ক'ম আৰু পিছত এইটো এটা স্কিন কেয়াৰ প্ৰডাক্ট হয় একচুৱেলি এইটো নামটো ফেচিয়েল ৰোলাৰ এণ্ড মাছাজাৰ হয় তো মই আপোনালোকক ভালকৈ খুলি দেখাই আছোঁ এই স্কিন কেয়াৰ প্ৰডাক্টকেইটা আপোনালোকে ইউজ কৰিব পাৰে আৰু ফেচিয়েল ৰোলাৰ দৰে আপোনালোকৰ স্কিন ট'নটো ভাল কৰিব ফেচৰ চাৰ্কুলেশ্যনটো হ'ব আৰু আণ্ডাৰ আই ষ্টোনটোৱে আপোনালোকৰ ডাৰ্ক চাৰ্কল নোহোৱাত সহায় কৰিব আৰু নেক্সট এইটো খুলিম এতিয়া এইটো এটা কুৰ্তি অৰ্ডাৰ কৰিছিলোঁ মিছ'ৰ পৰা খুলি দেখাই আছোঁ মই কুৰ্তিটো এইটো লং হয় একচুৱেলি এইটো লং হয় মানে একদম আঁঠুৰ তলত আৰু বহুত ধুনীয়া লাগিছে আৰু হাতটো দীঘল আপোনালোকক বৰ ভালকৈ দেখাই আছোঁ কুৰ্তিটো ঠিক আছে কুৰ্তিটো একচুৱেলি ৰেড কালাৰ হয় আৰু কেমেৰাতহে কালাৰটো অলপ অৰেঞ্জ অৰেঞ্জ লাগিছে কিন্তু ৰেড কালাৰ হয় কুৰ্তি মোৰ তাত ৰেড কালাৰ কুৰ্তি নাছিলে সেইকাৰণে ৰেড কালাৰৰ কুৰ্তি অৰ্ডাৰ কৰিছোঁ আপোনালোকে কুৰ্তিটো কেনেকুৱা দেখিছে কমেণ্ট কৰি জনাবচোন ফেচিয়েল ৰোলাৰ এণ্ড মাছাজাৰৰ প্ৰাইচটো হৈছে 228 একদম কম দামতে পালোঁ মই কিন্তু প্ৰথম যেতিয়া মই চাইছিলোঁ তেতিয়াতো 500 ৰুপিজ আছিলে কিন্তু অফাৰত পাই গ'লোঁ মই 228ত আৰু কুৰ্তিটোৰ প্ৰাইচ হৈছে অনলি 354 আৰু মানে কাপোৰটো বহুত বেছি ছফ্ট আৰু ধুনীয়া মানে পিন্ধিবলৈ বহুত বেছি আৰামদায়ক হ'ব আপোনালোক কোনোবা যদি কিনিব বিচাৰে মিছ'ৰ পৰা এই দুটা প্ৰডাক্ট দেন মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ আপোনালোকে চাই ল'ব এই আজি আমাৰ স্পেচিয়েল লাঞ্চ কুচিয়া পূৰা জ্বলা দি বনাইছোঁ কুচিয়া জ্বলা দি নবনালে খাই ভাল নালাগে আৰু ৰেচিপি দিয়া নহ'লে সেইকাৰণে বেয়া নাপাব আৰু কোনে কোনে কুচিয়া খাই ভাল পায় প্লিজ কমেণ্ট কৰি জনাব নাপাহৰিব গাইজ গুড ইভিনিং মই ৰাস্তাত আছোঁ ঘৰৰ বাহিৰত আছোঁ বিকজ মই বজাৰলৈ যাওঁ একচুৱেলি আপোনালোকক দেখাই যাম আৰু আপোনালোকে চাই যাব ঠিক আছে আমি বিশাললৈ আহিছোঁ মোৰ কেইটামান বজাৰ কৰিবলগীয়া আছে চ' ইয়াতে কৰিম আৰু ক'ত
কোনটো বেগ ভাল লাগিছে ন? শপিং কৰি আহিলো, এতিয়া মমো খাম, মমো খাই পেলাই ঘৰ যাম আৰু। ফাইনেলি আৰু মোৰ মুখখন দেখাৰ লগে লগে বেলেগ বেলেগ দেখিছে চাগে, বিকজ মই ট্ৰেডিং কৰি আহিলোঁ মানে জেঠাই পাৰ্লাৰতে বজাৰ পৰা উভতি আহোঁতে। চ' কিন্তু আপোনালোকে দেখাবলৈহে নহ'লে পাহৰি থাকিলোঁ ভিডিঅ' কৰি পেলাই, সেইটো কাৰণে চ' ট্ৰেডিংটো কৰিলোঁ আৰু বজাৰত কি কি কিনিলোঁ বিশালৰ পৰা সেয়া আপোনালোকক দেখাম। বেছি একো বস্তু কিনা নাই, কেইটামান বস্তুৱে কিনিছোঁ, চ' আপোনালোকক দেখাম আৰু। কিন্তু মই ব্লগটো ইমানতে সামৰিছোঁ আজি। আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে তেন্তে লাইক এটা কৰি দিব, আৰু কোনোবা মোৰ চেনেলত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ বাই বাই, মই আকৌ আপোনালোকক নেক্সট ব্লগত লগ পাম। বাই, গুড নাইট। মই কলেজৰ কাৰণে বেগ এটা ল'লোঁ, শ্বেম্পু, বডি স্প্ৰে, লোচন, চেণ্ডেল, সেই ইমানেই আৰু, এইকেইটা বস্তুৱেই কিনিছোঁ।